ফ্ৰেণ্ডছ, সোনম তোমালোক আছে ব্লগ আৰু মই ড্ৰয়িং বনাই আছিলোঁ। পেঞ্চিল লাইট লাইট লাইটকৈ আঁকি লৈছিলোঁ, তাৰপিছত মই পেন এডি কৰি দিলোঁ। বোলো ভাল হৈছে কাৰণে মই ইউটিউবত দি দিওঁ ভিডিঅ'টো। ত' ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ত' এতিয়া মই আধা আধি কৰিলোঁ, জানেই আপোনালোকে। এতিয়া মই কালাৰ কৰিম, কিন্তু প্ৰথমতে মই ব্লেকৰ মানে এই পেনটোৱে দি ব্লেক কৰি লৈছোঁ। এইটো পেন জেল পেন হয়, ব্লেক জেল পেন। ত' এইটো পেন আপোনালোকে অ'টোত পাই যাব। অকল সেয়া দোকানতহে পাব বুলি সেইটো নহয়, বেলেগ দোকানতো পাই যাব। কিতাপৰ দোকানতহে পাব বুলি সেইটো নহয়, বেলেগ দোকানতো এইটো পাই যাব। সেইকাৰণে পেনহে একো নাই। ত' বোলক মই এতিয়া স্পীড কৰি দিওঁ, আপোনালোকে চাই থাকিব। একদম খোৰপানীৰ নিচিনা আঁকিছোঁ বাৰু, আপোনালোকে আঁকিব পাৰিব যদিহে আপোনালোকে সৰু পোৱালি হয়। ত' এইটো কেনেকুৱা লাগিছে ক'ব। এতিয়া মই কালাৰ কৰিম। ত' কালাৰ কৰিবৰ কাৰণে মই কেইটামান কালাৰ ল'ম। ত' মোৰ কালাৰখিনি আপোনালোকে বেয়া নাপাব, অকণমান ভাঙাও আছে কাৰণে মই সদায় ড্ৰয়িং নকৰোঁ, অকস্মাতে কেতিয়াবা কৰোঁ, সেইকাৰণে কৈছে ভাঙা চিঙাও আছে। তো এতিয়া মই য়েল্ল' কালাৰটো ইয়াতে দিম, ব্লু কালাৰটো অকণমান লাইট ব্লুটো ইয়াতে দিম, গ্ৰীণ কালাৰটো এইখিনিতে দিম। দেখিছে, তাৰপিছত মই ইয়াতো গ্ৰীণ কালাৰ দিম আৰু ব্ৰাউন কালাৰ দিম। জানেই গছত কেনেকুৱা থাকে, চব মোৰ কালাৰ ভাঙাইয়ে হয়। ত' গছৰ মই ডাঠ গ্ৰীণটোহে দিম। লাগি মই কালাৰখিনি দি ল'লোঁ। ত' আপোনালোকে দেখিছে চাগৈ মোৰ যিকেইটা কালাৰ লাগিব, একদম কম কালাৰ লাগিব। মোক লাগিব লাইট গ্ৰীণ। দেখিছেনে আমাৰ মানুহ আজিকালি ইমানেই দুষ্ট হৈছে নহয়, ডাঠ গ্ৰীণ, লাইট ব্লু, য়েল্ল' আৰু ব্ৰাউন, বাছ এইকেইটা লাগিব, অনলি ফাইভটা। ত' ব'লক এতিয়া আমি কৰা আৰম্ভ কৰি দিওঁ, ষ্টাৰ্ট। এতিয়া মই কৰি আছোঁ আৰু অ'কে ফ্ৰেণ্ডছ, মোৰ হৈ গ'ল ড্ৰয়িংটো কৰা। ত' ব'লক দেখাওক। ত' এনেকুৱা চাওক, আপোনালোকে মই উঠাই পেলাই দেখাইছোঁ আপোনালোকক। এইটোৱে হৈছে মোৰ ড্ৰয়িং। কেনেকুৱা লাগিছে ক'ব, এইকেইটা ডলফিনিবিলাকে আৰু জানে কি কি কালাৰ দিছোঁ। যদি এই ড্ৰয়িংটো ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব, বাছ মই ইমানখিনিয়ে ক'ম।